হাই বন্ধুসকল, আপোনালোকক আসাম জব ফেক্টৰী চেনেললৈ স্বাগতম জনালোঁ। বন্ধুসকল, মুখ্যমন্ত্ৰী স্বনিয়োজন আঁচনি যিটো মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ আঁচনি আছিলে আৰু আবেদন অলৰেডি আৰম্ভ হৈ গৈছে আৰু সম্পূৰ্ণ আবেদন প্ৰক্ৰিয়া আপোনালোকে কেনেকৈ আবেদন কৰিব, কি ক'ত ভৰাব লাগিব, আপোনালোকৰ সকলোখিনি ভিডিঅ'টোত সম্পূৰ্ণকৈ বনোৱা হৈছে। আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে কেনেকৈ আবেদন কৰিব। যদি নতুন আহিছে চেনেলটোত, ভিডিঅ'টো চাই যদি ভাল পায় লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, সম্পূৰ্ণ প্ৰচেছখিনি আছে কেনেকৈ এপ্লাই কৰিব। মই ডিছক্ৰিপশ্যনত লিংক এটা দি থ'ম বন্ধুসকল, সেই লিংকটোত ক্লিক কৰিব। ক্লিক কৰিলে এনেকুৱা এটা পেজ অ'পেন হ'ব আপোনালোকৰ মুখৰ আগত, আৰু এনেকুৱা পেজটো যেতিয়া অ'পেন হ'ব আপোনালোকে ইয়াত ফিল আপ কৰি ল'ব লাগিব। প্ৰথমত থাকিব ইয়াত চাইন আপ বুলিও আছে আৰু স্কেম ৰেজিষ্ট্ৰেশ্যন বুলিও আছে, চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান বুলিও লিখা আছে। আপোনালোকে প্ৰথমত ইয়াত দেখিছে ইণ্টাৰ ইয়ৰ নেম, আপোনালোকে নেম মাৰিব, আপোনালোকৰ নামটো টাইপ কৰিব, যাৰ কাৰণে আপোনালোকে এপ্লাই কৰিব, যাৰ নামত তাৰ নামটো মাৰিব। তাৰপিছত ইমেইল আইডিটো মাৰিব, ইণ্টাৰ ইয়ৰ কণ্টেক্ট নম্বৰটো মাৰিব, আৰু ইণ্টাৰ পাছপৰ্ট মাৰিব, কনফাৰ্ম পাছপৰ্ট মাৰিব। তাৰপিছত এইটো যিটো দিয়া আছে কেপচা, আপোনালোকে কেপচাটো টাইপ কৰিব। টাইপ কৰি ইয়াত চেণ্ড OTP বুলি আছে, আপোনালোকে চেণ্ড OTPত ক্লিক কৰিব। ইয়াৰ তলতে আছে চেণ্ড OTP বুলি, আপোনালোকে ক্লিক কৰিব। চেণ্ড OTPত ক্লিক কৰাৰ পাছত আপোনালোকৰ যিটো নম্বৰ আপোনালোকে দিছে ৰেজিষ্টাৰ কৰোঁতে, সেই ৰেজিষ্টাৰ নম্বৰটোত এটা OTP যাব। OTPটো আপোনালোকে ইয়াত ভৰাব লাগিব। মই ভৰাই দেখাই দিছোঁ আপোনালোকক কেনেকৈ হ'ব প্ৰচেছটো। ইয়াত মই OTPটো এতিয়া ভৰাই দিলোঁ। ছাবমিট OTP কৰাৰ পিছত এনেকুৱা এখন আকৌ নতুন পেজ আপোনালোকৰ খোল খাব। এই পেজখন মেইন হ'ল, আৰু আপোনালোকৰ ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰোঁতে নামটো আৰু ফোন নম্বৰটো এইটো আগৰ পৰাই শ্ব' কৰি থাকিব। আপোনালোকে ৰেজিষ্টাৰ কৰিছে অলৰেডি, সেইকাৰণে নম্বৰটোৱে নামটো শ্ব' কৰি থাকিব। বাকীখিনি আপোনালোকে ফিল আপ কৰিব লাগিব। ইয়াত ফাৰ্ষ্টতে নিজৰ নামটো এণ্টাৰ কৰিব, তাৰপিছত ফাদাৰ্ছ নেম এণ্টাৰ কৰিব, মেল নে ফিমেল আপোনালোকে জেণ্ডাৰ চিলেক্ট কৰিব, আৰু ইয়াত ছ'চিয়েল কেটেগৰী আপুনি কি হয়, জেনেৰেল SC OBC সেইবিলাক আপোনালোকে চিলেক্ট কৰিব। চিলেক্ট কৰি ইয়াত ডেট অফ বাৰ্থ চিলেক্ট কৰিব। ডেট অফ বাৰ্থ এণ্টাৰ কৰি পেলাই আপোনালোকে পান কাৰ্ড নম্বৰটো ইয়াত ভৰাই দিব, ইণ্টাৰ পান নম্বৰ। ইয়াত আপোনালোকে পান কাৰ্ড নম্বৰটো ভৰাই দিব, আৰু আধাৰ নম্বৰটো ভৰাই দিব, আধাৰ কাৰ্ডৰ। আৰু আটাইতকৈ ডাঙৰ বস্তুটো এমপ্লয়মেণ্ট এক্সপেৰিয়েঞ্চ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন আপোনালোক থাকিব লাগিব, সেই নম্বৰটো ইয়াত ভৰাই দিব। ভৰাই দি আপোনালোকে ইয়াত ভেৰিফাই কৰিব লাগিব, চাইডত আপোনালোকে ভেৰিফাই কৰি ল'ব। আৰু আপোনালোকে কি ছেক্টৰৰ কাম কৰিব ইয়াত চিলেক্ট কৰি ল'ব। ইয়াত ধেৰ আছে, আপোনালোকে চিলেক্ট কৰি ল'লে হ'ল, পেকেজিং ছেক্টৰ বা ফিচাৰিজ তেনেকুৱা ধৰণৰ। আপোনালোকৰ যি ইচ্ছা হয়, যি কৰিব বিচাৰে, আগ্ৰহ থাকে, আপোনালোকে চিলেক্ট কৰি ল'ব ইয়াত। তাৰপাছত আপোনালোকে ট্ৰেডটো চিলেক্ট কৰিব, ইয়াত মেনুফেকচাৰিং নে ছাৰ্ভিচ ট্ৰেডিং তেনেকুৱা ধৰণৰ আপোনালোকে যিটো কৰে ইয়াত চইচ কৰি ল'ব। চইচ কৰি আপোনালোকে এখন ফটো আপোনালোকে আপলোড কৰিব লাগিব, 20 KB মিনিমাম আৰু মেক্সিমাম 400 KB ভিতৰত। আৰু তাৰপিছত আপোনালোকে এড্ৰেছটো ভৰাই দিব। ইয়াত এড্ৰেছ 1 এড্ৰেছ 2 তাত ভৰাই দিব। তাৰপিছত আপোনালোকে ষ্টেটটো চিলেক্ট কৰিব। ষ্টেটটো চিলেক্ট কৰি থাকিব আসাম, ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব, আৰু আপোনালোকৰ LSC চিলেক্ট কৰিব ইয়াত, আৰু চাব ডিভিজন, পিনক'ড, ইমেইল এইবিলাক আপোনালোকে চব ভালকৈ চেক কৰি ল'ব দিয়া হ'ল নাই। ইমেইলটোও থাকিব, মোবাইল নম্বৰটোও থাকিব, আপোনালোকে ৰেজিষ্টাৰ কৰোঁতে দিছিলে সেইকাৰণে এইটো থাকিব। আৰু ইয়াৰ তলতে বেংক ডিটেইলছ আপোনালোকে ফিল আপ কৰিব লাগিব, বেংক একাউণ্ট, IFSC কোড, বেংক অফ নেম, এড্ৰেছ অফ দ্য বেংক নেম, আপোনালোকে এইবিলাক চব ফিল আপ কৰিব, বেংকৰ ডিটেইলছ। আৰু ইয়াত আপোনালোকৰ হায়েষ্ট কোৱালিফিকেশ্যন আপোনালোকে দি দিব। ইয়াত HS নে মেট্ৰিক নে গ্ৰেজুৱেশ্যন বা ITI কৰা আপোনালোকে কি হয় আপোনালোকে ইয়াত দি দিব। যদি গ্ৰেজুৱেশ্যন কৰা হয় গ্ৰেজুৱেশ্যন টিক মাৰ্ক কৰিব, যদি হাই ছেকেণ্ডেৰী পাছ হাই ছেকেণ্ডেৰী টিক মাৰ্ক দিব। টিক মাৰ্ক দি পেলাই ইয়াত আপোনালোকে কোৰ্চ নেম, বৰ্ড, ইউনিভাৰ্চিটি, কলেজ, পাছিং কিমান চনত পাছ কৰিছিলে, পাৰ্চেণ্টেজ, ডিভিজন কি আপোনালোকে এইবিলাক চিলেক্ট কৰি চব ভৰাই দিব ধুনীয়াকৈ। ইয়াত কি ডিভিজনত পাছ কৰিছিলে সেইটো ভৰাই দিব। তাৰপিছত এই ঘৰটোত আপোনালোকে ক্লিক কৰিব লাগিব, আপোনালোকে যে প্ৰমাণ পত্ৰবোৰ দিছে সত্য হয় বুলি। আপোনালোকে তাত ক্লিক কৰি আপোনালোকে তললৈ আহিব, আৰু ছেভ এণ্ড নেক্সট অপশ্যনটোত ক্লিক কৰাৰ পিছত ইয়াত আহিব Are you sure, আপোনালোকে য়েছ কৰিব। য়েছ কৰিলে আকৌ নতুন এখন পেজ অ'পেন হ'ব। মই আপোনালোকক দেখাই দিছোঁ কোনখন পেজ অ'পেন হ'ব। ছেভ এণ্ড নেক্সটত ক্লিক কৰি য়েছ ক্লিক কৰাৰ পিছত এনেকুৱা এখন ফৰ্ম আপোনালোকৰ মুখৰ আগত আহিব, খোল খাব। এইখন ফৰ্মত সকলোখিনি লিখা থাকিব, আপোনালোকে এইখন ফৰ্ম সকলোখিনি লিখা থাকিব। আপোনালোকে কিবা ভুল হৈছে যদি আকৌ শুধৰাব পাৰিব এডিট কৰি পেলাই। আপোনালোকে এইখন চাই ল'ব ভালকৈ, কিবা ভুল হৈ থাকিলে আকৌ এডিট কৰিব। তাৰপাছত ছাবমিট অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি পেলাই একনলেজমেণ্ট ৰিচিপ্টটো আপোনালোকে ডাউনলোড কৰি ৰাখিব আপোনালোকৰ ওচৰত।